Hello guys, this is Jitumani. Guys, আজি ডেটটো চাওক 25/8/2023 আগষ্ট মাহৰ 25 তাৰিখ যোৱাকালি মাৰ্কেট ট্ৰেন্ডিং আছিলে যোৱাকালি এক্সপায়াৰি আছিলে থাৰ্সডে এক্সপায়াৰি আছিলে সো কালি যদিনো আপোনাৰ বেংক নিফটি ট্ৰেন্ডিং আছিলে প্ৰথম হাফত ট্ৰেন্ডিং দেখালে আপ ট্ৰেন্ডত গ'ল সেকেন্ড হাফত আকৌ ক্লোজিংটো ডাউনত দিলে যদিনো প্ৰায় 44,900 প্ৰায় সামথিং 45,000 ওচৰত গ'ল গৈ পেলাই আকৌ ব্ৰেক কৰি পেলাই লাষ্টত আপুনি চাওক ক্লোজিংটো কিমান দিলে যোৱাকালি ক্লোজিং 44,496 গতিকে 44,496ত ক্লোজিং দিলে যোৱাকালি তাৰপিছতে আজি মাৰ্কেটটো যেতিয়া ওপেনিং হ'ল মাৰ্কেটটো ওপেনিং হোৱাত মই মাৰ্ক কৰি ৰাখিছিলোঁ যোৱাকালি আপোনাৰ টপ হ'ল এটো আৰু 974 আৰু ক্লোজ দিলে 44,496 গতিকে মই ওৱান ডে চাৰ্টত মই এটো মাৰ্ক কৰি ৰাখিলোঁ ৰাখাৰ পিছত আজি প্ৰথম যেটো ওপেনিং হ'ল ওপেনিংটো আপুনি চাওক ওপেনিংটো হৈ গ'ল 44,276 44,276 বুলি কোৱাৰ লগে লগে যোৱাকালি যেটো ক্লোজিং প্ৰাইস আছিলে তাতকে তলত ওপেনিং দি দিলে ওপেনিং দি দিয়াৰ লগে লগে যেহেতু এটা বুলিশ তাৰ আগৰ সেশনটো যোৱাকালি আগৰ দিনাখন যেতিয়া বুলিশ আছিলে মাৰ্কেট এটা সাপোৰ্ট হ'ব বুলি ভাবিছিলোঁ কিন্তু সাপোৰ্টটো এজ এ ৰেজিস্ট্যান্স হিচাপে ৰিয়েক্ট কৰিলে ৰেজিস্ট্যান্স হিচাপে যোৱাকালিৰ যেটো মানে সাপোৰ্ট আছিলে তাক দিনাখনৰ যেটো টপ আছিলে গতিকে এটা সাপোৰ্ট ল'ব বুলি ধাৰণা কৰা হৈছিল কিন্তু যেতিয়া আজি ওপেনিংতে মাৰ্কেটটো গেপ ডাউন দি দিলে গেপ ডাউন দিয়াৰ লগে লগে এই যেটো সাপোৰ্ট আছে সাপোৰ্টটো এটা ৰেজিস্ট্যান্স হিচাপে মানে ৰিয়েক্ট কৰিবলৈ আৰম্ভ কৰিলে গতিকে ৰিয়েক্ট কৰাৰ লগে লগে আমি এইটো মই মাৰ্ক কৰি ৰাখিছিলোঁ ইয়াতে ৰিয়েক্ট কৰাৰ যেতিয়া ৰিয়েক্ট কৰিব লাগিলে তেতিয়ালৈ মই আপোনাৰ অৰ্ডাৰ কেইটামান মই ইনিচিয়েট কৰিলোঁ কেইটা অৰ্ডাৰ ইনিচিয়েট কৰিলোঁ ফাৰ্স্ট টাইম ললোঁ 44,300 পি ললোঁ 10 পইণ্ট 60খন শ্বেয়াৰ মানে 4টা লটত বাই কৰিছোঁ 4টা লট লৈছিলোঁ আৰু 10 পইণ্টত তাক মই সেল কৰিলোঁ নেক্সট আপুনি চাওক 44,000 সি বাই কৰিলোঁ 44,000 সি বাই কৰিবলগীয়া হ'ল এটো কাৰণে চাওক মাৰ্কেটটো চালে গম পাব 5 মিনিটৰ চাৰ্টত আপুনি চাওক ফাৰ্স্ট ডাউন আহিলে নেক্সট বুলিশ হৈ গ'ল মই অৰ্ডাৰছ কিটা আপোনাক চালে গম পাম যে কিমান 9টা 20ত বাই পি বাই কৰিছিলোঁ 9টা 22ত আপোনাৰ সি মানে কল সাইডত গ'লো 9:22 টাইমটো এটা চাব লাগিব 9:22 টু 9:22 ইয়েস এই ক্যান্ডেলডালতে 5 মিনিটৰ ক্যান্ডেলডালটো মই কোনবা এটা জায়গাত মই এন্ট্ৰি মাৰিলোঁ হা এন্ট্ৰি মাৰাৰ লগে লগে 44,000 কল মই বাই কৰিলোঁ 44,000 কল বাই কৰাত মোৰ 400 কিমানকে বাই কৰিলোঁ 438 টকা বাই কৰি 460 মই সেল কৰিলোঁ হেফালে এটা মোৰ প্ৰফিট হ'ল নেক্সট মই 44,300 পিটো 330 টকাত মই আসলে অৰ্ডাৰ প্লেস কৰিছিলোঁ কিন্তু এটো 330তকে এটো মানে এক্সিকিউট নহয় পেলাই এটো বাঢ়ি গ'ল পইণ্ট বাঢ়ি যোৱাৰ লগে লগে মই আকৌ 340ত এটো কমপ্লিট কৰিব লাগিল 340ত কমপ্লিট কৰি 45ত মই সেল কৰি দিলোঁ ষ্টপ লছ লগাইছিলোঁ ষ্টপ লছটো হিট কৰিলে নেক্সট আকৌ 44,300 পি বাই কৰিলোঁ 360 370 সেল কৰিলোঁ নেক্সট আকৌ 44,200 পি যেটা ক্ৰমান্বয়ে মাৰ্কেটখন ডাউন হৈ গৈ আছে 346ত মই বাই কৰি পেলাই 380ত মই সেল কৰিলোঁ ওভাৰঅল আজি মই গ্ৰীনত পিএনএল ক্লোজ কৰিলোঁ গতিকে গ্ৰীনত পিএনএল ক্লোজ কৰিলে মানে নেক্সট উইক আকৌ আপোনাৰ ষ্টক মানে কি মাৰ্কেটত আপোনাৰ পজিটিভ মাইণ্ডছেট এটা লৈ পেলাই মানে কাম কৰিব পৰা যায় গতিকে সদায় লাগে 500 হোক 1000 টকাই হোক আপুনি প্ৰফিটত আপুনি ক্লোজ কৰিব পাৰিব লাগে ক্লোজ কৰিলে চাওক আজি মোৰ
প্ৰফিটটো কিমান হ'ল চাওক তিনিটা ষ্ট্ৰাইক প্ৰাইচ ৪৪,৩০০ পি ৪৪,২০০ পি ৪৪,০০০ কল চবতে 1000ৰ ওপৰত প্ৰফিট গতিকে আজি মোৰ গ্ৰীণত P&L মই ক্লোজ কৰিলোঁ কেপিটেল বৰ বেছি নহয় 40,000 কেপিটেল 40,000 10% মই যিটো আজি ভিডিঅ'ৰ মই যিটো থাম্বনেল বনাইছোঁ তাত মোৰ দিয়া আছে ট্ৰেডিং সে হৰ দিন 10% প্ৰফিট কৰো এনেকৈ মই ট্ৰেডিং তাৰ থাম্বনেলখন বনাইছোঁ গতিকে 4%কে 10% মই প্ৰফিট বুক কৰিছোঁ আজি গতিকে ট্ৰেডিং ইজ এ গেম অফ স্কিল যদি আপোনাৰ সেই স্কিল আপুনি জেনেৰেট কৰিছে নিজক যদি আপোনাৰ আপুনি নিজক ইম্প্ৰুভ কৰিছে আপুনি ট্ৰেডিং একেদিনাখনে আপুনি ছাকচেছ হ'ব নোৱাৰে এইটো সঁচা কথা মই 2020ৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ আজিতো মই ছাকচেছ বুলি ক'ব নোৱাৰোঁ মোৰো কেতিয়াবা আপোনাৰ লছ মই বুক কৰিবলগীয়া হয় মানে কিহৰ কাৰণে কেতিয়াবা ষ্টপ লছ প্লেচ কৰোঁ ষ্টপ লছ আৰু হিট কৰে আৰু বেংক নিফটিটো ইমানেই ভলেটাইল হয় ভলেটাইল ইনষ্ট্ৰুমেণ্ট হয় গতিকে বহুত 200-300 পইণ্ট বেংক নিফটিৰ কাৰণে একোৱেই নহয় য'ত আপোনাৰ নিফটি 50 পইণ্টছ লৰিবৰ কাৰণে আপ ছাইডত যাবৰ কাৰণে বা ডাউন ছাইডত যাবৰ কাৰণে যিমানটো টাইম লাগে বা যিমান ট্ৰাই কৰিবলগীয়া হয় কিন্তু বেংক নিফটিত একেবাৰে ইজিকে আপোনাৰ 100 200 300 পইণ্ট আপ টু 500 পইণ্টলৈকে আপুনি প্ৰফিট বুক কৰিব পাৰে মানে ইমানখিনি পইণ্ট আপুনি প্ৰফিট বুক কৰিব পাৰে আৰু জিৰোধাই এতিয়া আৰু এটা সুবিধা আপোনাক কৰি দিছে সেন্সিবল আপুনি প্লেটফৰ্মখন জানে চিনি পায় গম পায় সেন্সিবলত আপুনি এনালাইচিছ কৰিব পাৰে সেন্সিবলত আপুনি এনালাইজাৰত গৈ পেলাই আপুনি নিফটি ট্ৰেড কৰে নাই বেংক নিফটি অপশ্যন ট্ৰেড কৰে তাত আপোনাৰ ওপেন ৱাইবিলাক আপুনি চেক কৰিব পাৰে এতিয়া নিফটিত আছে মই বেংক নিফটিলৈ মই যিহেতু বেংক নিফটি ট্ৰেড কৰিছোঁ বেংক নিফটি আজি মোৰ প্ৰফিট বুক মই কৰিছোঁ গতিকে বেংক নিফটিত এই ধৰণে আপোনাৰ ৱাইবিলাক জেনেৰেট হয় ৱাইবিলাক আপুনি 15 মিনিটৰ লগাই ৰাখিছোঁ মই আৰু ৱাইটো আপোনাৰ ক'ত এতিয়া কিমান কেনেকৈ বায়াৰ্ছ আছে সেলাৰ্ছ আছে ক'ত কল ৰাইটছ কৰি ৰাখিছে ক'ত পুট ৰাইটছ কৰি ৰাখিছে কিমান লাখে কৰিছে কিমান কৰ'ৰে কৰিছে গোটেই বস্তুবিলাক আপুনি ইয়াতে ভিজুৱেলি আপুনি দেখা পাব আৰু তাৰপিছত আপোনাৰ লগতে PCR ডাটাটো আপোনালোকে চেক কৰি থাকিব পজিটিভত গৈ আছে নিগেটিভত গৈ আছে সেই ধৰণে আপুনি ট্ৰেডিংটো প্লান কৰিব পাৰে গতিকে যদি আপোনাৰ পজিটিভত গৈ আছে আপুনি কল বাই কৰক আৰু যদি নিগেটিভত গৈ আছে আপুনি পুট বাই কৰক বা পজিটিভত গৈ আছে আপুনি পুট চেল কৰক বা নিগেটিভ গৈ আছে আপুনি কল চেল কৰক তেনেধৰণে যোনে হেজিং কৰি ট্ৰেড কৰিব বিচাৰে আৰু যোন বায়াৰ্ছ আছে যি তেখেতসকলে মাৰ্কেটত কম পইচা লৈ তেওঁলোকে ব্যৱসায় কৰি থাকে গতিকে এই পজিশ্যনটোত আপুনি চাওকচোন এইডাল মই এটা টুলছ লগাই ৰাখিছোঁ ADX মই লগাই ৰাখিছোঁ গতিকে যি মোক মানে ফ'ল' কৰিব দিছে ট্ৰেণ্ড ফ'ল' কৰিব দিছে তেনেধৰণে মই ট্ৰেণ্ড ফ'ল' কৰিছোঁ সেইমতে মই প্ৰফিট বুক কৰিছোঁ গতিকে 2-4টা টুলছ আছে টুলছকেইটা আপোনালোকে যদি ভাল ধৰণে মানে তাক যদি এনালাইচিছ কৰে কেণ্ডেল ষ্টিক ছাপৰ্ট ৰেজিষ্টেঞ্চ যেনেকৈ ধৰি লওক আপোনাৰ মই ইয়াতে এটা ইয়াৰ যোৱাকালি আগদিনাখন মানে আপোনাৰ এক্সপায়াৰ ডে বুধবাৰে ৱেডনেছডে দিনাখনৰ লাষ্ট আপোনাৰ ছাপৰ্ট ক'ড লৈছিলে গতিকে সেইটো মাৰ্ক কৰি ৰাখিলোঁ গতিকে সেই ধৰণে আপোনাৰ চাওক আজি সেই ধৰণে আপোনাৰ মাৰ্কেটখনত লৈছেনে ছাপৰ্ট তেনেধৰণে ছাপৰ্ট লৈ পেলাই আকৌ আপ ট্ৰেণ্ডত আহিছে গতিকে বৰ্তমান মাৰ্কেট চাইডৱেজ গতিকে এইখিনিত যিসকলে হেৰি কৰিছে কল বাই কৰিছে বা পুট বাই কৰিছে তেওঁলোকৰ ষ্টপ লছবিলাক হিট হৈছে ষ্টপ লছ য'ত প্লেচ কৰিছে তেওঁলোকৰ হিট হৈছে গতিকে ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব যেতিয়াই প্ৰফিট আপোনালোকে আমি জেনেৰেট কৰিম বা প্ৰফিট বুক কৰিম বা যেতিয়াই লছ বুক কৰিম সেইখিনি সময়তে আপোনালোকে এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিব প্ৰফিট বুক কৰিলে আচলতে ভিডিঅ'বিলাক কৰিবলৈ মন যায় আৰু লছ বুক কৰিলে দেখাব অকণ সংকোচ হয় প্ৰথম অৱস্থাত যেতিয়া আপুনি ছাকচেছফুলি এজন ট্ৰেডাৰ হিচাপে আপুনি পৰিগণিত হ'ব তেতিয়া আপুনি লছ বুক কৰিলেও আপুনি ভিডিঅ'বিলাক মানে দিবৰ কাৰণে আপোনাৰ কোনো আফচোচ নাথাকে কাৰণ সেই লছ কৰা ভিডিঅ'টোৱে হয়তো আপোনাক আকৌ যিটো লছ আপুনি দেখাবৰ কাৰণে আপুনি ভিডিঅ'টো বনালে সেই ভিডিঅ'টোৱে হয়তো আপোনাক ইউটিউবৰ পৰা আপুনি সেই লছটো আকৌ আপুনি মানে প্ৰফিটলৈ কনভাৰ্ট কৰিব পাৰে কিছুদিন লাগিব পাৰে গতিকে
আজিলৈ ইমানতে ৰাখিছোঁ প্ৰফিট বুক কৰিলোঁ ভাল লাগিছে মনটো আজি ফ্ৰাইডে হয় আজি এইটো ক্লজিং হয় আজি এইটো উইকৰ কাৰণে নেক্সট মনডেৰ পৰা আকৌ মাৰ্কেট ষ্টাৰ্ট হ'ব গতিকে পজিটিভ মাইণ্ডছেট হৈ থাকিব গতিকে ষ্ট্ৰেছ ল'বলৈ নাই কোনো ডিপ্ৰেশ্যনত থাকিবলগীয়া নাইকিয়া মূলধন বাচি আছে প্ৰফিট বুক কৰিছোঁ গতিকে ইয়াতকৈ লাগে কি গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ